গুরু জয়ন্তী দিনটো সৌদিখে এতিয়া হরিনামৰ ধ্বনিৰে উখল মাখল হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে সত্ৰ নামঘৰত এতিয়া ভকত বৈষ্ণৱৰ ভিৰ আমি নলবাৰীলৈ আপোনালোকক লৈ যাম নলবাৰীটো কেইবাটাও দিনীয়া কাৰ্যসূচী আয়োজন কৰা হৈছে এনেধৰণে প্ৰতিযোগিতাৰো আয়োজন কৰা হৈছে গুৰুজনাৰ অন্যতম সৃষ্টিৰাজিৰ আমি সংযোগ স্থাপন কৰিব বিচাৰিছোঁ নলবাৰী সাংবাদিক ভাস্কৰ জ্যোতি ডেকাৰ সৈতে ভাস্কৰৰ জৰিয়তে আমি নলবাৰীৰ সেই আধ্যাত্মিক পৰিৱেশটো আপোনালোকক দেখুৱাম ভাস্কৰ আপোনাৰ কাষলৈ আহিছোঁ আজি গুৰু জয়ন্তী কেনেধৰণে আয়োজন কৰা হৈছে সেই পৰিৱেশটো অকণমান চাব বিচাৰিছোঁ যিহেতু গুৰুজনাৰ অন্যতম সৃষ্টিৰাজিসমূহৰো প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে ভকত বৈষ্ণৱৰ মাজত চাব বিচাৰিছোঁ পৰিৱেশটো এঞ্জেলা চাওক গুৰুজনাৰ 576 সংখ্যক যি জন্মোৎসৱ সেই জন্মোৎসৱ অনুষ্ঠিত হৈছে মৰুৱাত আৰু মৰুৱাত 72 সংখ্যক যি আচলতে তেখেতসকলে জন্মোৎসৱ সেই জন্মোৎসৱ উদযাপন কৰিছে আৰু এই মুহূৰ্তত যি শোভাযাত্ৰা বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা এই ধৰণে নলবাৰী ৰাজপথত উলিওৱা পৰিলক্ষিত হৈছে প্ৰতীকী অৰ্থত এটা নামঘৰ লৈ বিভিন্ন ধৰণৰ যি বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি সেই কৃষ্টি সংস্কৃতিক তেখেতসকলে শোভাযাত্ৰাত স্থান দিয়া পৰিলক্ষিত হৈছে এটা নান্দনিক পৰিৱেশ আৰু গুৰুজনাৰ যি 576 সংখ্যক যি জন্মোৎসৱ সেই জন্মোৎসৱ উপলক্ষে নলবাৰীৰ যি মৰুৱা সেই মৰুৱাত বিগত 71 বছৰে তেখেতসকল এই জন্মোৎসৱ উদযাপন কৰি আহিছে আৰু এইবাৰ 72তম জন্মোৎসৱ উদযাপন কৰিছে আৰু এই ধৰণে আজি প্ৰথম দিনৰ যি কাৰ্যসূচী সেই প্ৰথম দিনৰ কাৰ্যসূচীত এই মুহূৰ্তত সাংস্কৃতিক শোভাযাত্ৰা নলবাৰী ৰাজপথেৰে আগবঢ়া পৰিলক্ষিত হৈছে মই দৃশ্যখিনি দেখুৱাই থাকিম প্ৰতীকী অৰ্থত নামঘৰৰ পৰা আৰম্ভ কৰি বাৰেৰহণীয়া যিসমূহ সাংস্কৃতিক দল ঢুলীয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সাংস্কৃতিক দল তেখেতসকলে এই শোভাযাত্ৰাত স্থান দিয়া পৰিলক্ষিত হৈছে উদ্যোক্তাসকল আছে উদ্যোক্তাসকলৰ সৈতে কথা পাতি মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট পৰাগে দৃশ্যখিনি দেখুৱাই থাকিব আৰু মই কিছু কথা পাতিম উদ্যোক্তাসকলৰ সৈতে এই ধৰণে গুৰুজনাৰ জয়ধ্বনি দি সকলো আগবঢ়া পৰিলক্ষিত হৈছে এই ধৰণে আয়তীসকল আছে আইসকলে গুৰুজনাৰ যি জয়ধ্বনি সেই জয়ধ্বনি দি এই শোভাযাত্ৰাত অংশ লোৱা পৰিলক্ষিত হৈছে উদ্যোক্তাসকল আছে অকণমান কথা পাতিম যিহেতু আপোনালোকে এবাৰ 72তম জন্মোৎসৱ উদযাপন কৰিছে 576 সংখ্যক যি মহাপুৰুষজনাৰ জন্মোৎসৱ সেই জন্মোৎসৱত আজি শোভাযাত্ৰাত ইয়াত অংশ লৈছে কি ধৰণৰ পৰিৱেশ যথেষ্ট আচলতে ইয়াত গুৰুজনাৰ জয়ধ্বনি সকলো ওলাই আহিছে কেনেকুৱা 576 সংখ্যক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ উপলক্ষে মৰুৱাত পাঁচদিনীয়া কাৰ্যসূচী অনুষ্ঠান কৰা হৈছে আজি প্ৰথম দিনীয়া আজি শোভাযাত্ৰা আৰম্ভ কৰা হৈছে মিনিমাম 5,000ৰো মানুহ অধিক মানুহ ইয়াত আমাৰ শোভাযাত্ৰাত অনুষ্ঠান কৰিছে আৰু ইয়াৰ পিছত আমাৰ পাঁচদিনীয়া কাৰ্যসূচী বহুত ধৰণৰ কাৰ্যসূচী আছে সাংস্কৃতিক সন্ধিয়া আপোনাৰ তাৰপিছত সাংস্কৃতিক সন্ধিয়া তাৰপিছত কিছুমান গুৰুজনাৰ লগত কলা কিছুমান জড়িত হোৱা কিছুমান অনুষ্ঠান ইয়াত অনুষ্ঠান আছে আৰু ইয়াৰ জৰিয়তে মই গোটেই অসমবাসীক ৰাইজক জনাইছোঁ আমাৰ মৰুৱাত এই অনুষ্ঠানটোত যেনেকৈ সহায় কৰিছে সকলোকে মই এই অনুষ্ঠানটোত ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ এই ধৰণে আচলতে গুৰুজনাৰ জয়ধ্বনি আৰু হৰিনামেৰে মুখৰিত হৈ পৰিছে নলবাৰী ৰাজপথত আৰু নলবাৰী হাজো সংযোগী যিচোৱা পথ সেই মূল পথৰে এই ধৰণে যি শোভাযাত্ৰা সেই বিশাল শোভাযাত্ৰা আগবঢ়া পৰিলক্ষিত হৈছে মই দেখুৱাইছোঁ প্ৰতীকী অৰ্থত যি নামঘৰ সেই নামঘৰক এই ধৰণে শোভাযাত্ৰাত স্থান দিয়া পৰিলক্ষিত হৈছে মই দৃশ্যখিনি দেখুৱাম এটা নান্দনিক পৰিৱেশ আৰু গুৰুজনাৰ যি 576 সংখ্যক যি জন্মোৎসৱ সেই জন্মোৎসৱ উপলক্ষে নলবাৰীৰ মৰুৱাত এই যি বিশাল শোভাযাত্ৰা সেই শোভাযাত্ৰা উলিওৱা পৰিলক্ষিত হৈছে গুৰুজনাৰ জয়ধ্বনি দি যুৱতী মহিলা যুৱক সকলো ওলাই আহিছে আৰু ওলাই আহি এই ধৰণে শোভাযাত্ৰাত অংশ লোৱা পৰিলক্ষিত হৈছে মই কথা পাতিম আইসকলে এই ধৰণে গুৰুজনাৰ যি নাম সেই নাম গাই এই ধৰণে আগবঢ়া পৰিলক্ষিত হৈছে মোৰ সতীৰ্থ পৰাগে দৃশ্যখিনি দেখুৱাই থাকিব এই ধৰণে যুৱতী মহিলাসকলো ওলাই আহি গুৰুজনাৰ জয়ধ্বনি দি আগবঢ়া পৰিলক্ষিত হৈছে অকণমান কথা পাতিম কেনেকুৱা লাগিছে আজি শোভাযাত্ৰাত অংশ বহুত ভাল লাগিছে আপুনি মৰুৱাৰে হয় কিমানগৰাকী আপোনালোকৰ এনেকুৱা বন্ধু বান্ধৱী ওলাই আহিছে আমাৰ অসংখ্য আছে আৰু বহুত ভাল লাগিছে আমাৰ মনটো নিশ্চয়কৈ এই ধৰণে আইসকলে যি গুৰুজনাৰ নাম সেই গুৰুজনাৰ নাম গাই আগবাঢ়িছে কিছু দৃশ্য দেখুৱাই লৈছোঁ
আয়তীসকলৰ নামৰ যি পৰৱৰ্তী যিটো দল সেই দলটো আমি দেখুৱাইছোঁ। এইধৰণে খোল তাল লৈ এই যিসকল লোক এই লোকসকলে শোভাযাত্ৰাত হৰি নামৰ যি ধ্বনি সেই হৰি নামৰ ধ্বনি যে আগবঢ়া পৰিলক্ষিত হৈছে। আৰু এইধৰণে নলবাৰী ৰাজপথত যি শোভাযাত্ৰা সেই বিশাল শোভাযাত্ৰা আগবঢ়া পৰিলক্ষিত হৈছে। দৃশ্যখিনি দেখুৱাই আছোঁ, আমি কথা পাতি থাকিম আৰু দৃশ্যখিনিও দেখুৱাই থাকিম। আইসকল ওলাই আহিছে আৰু ওলাই আহি এইধৰণে হৰিনাম কীৰ্তন কৰি সকলোৱে আগবঢ়া পৰিলক্ষিত হৈছে। আমি কিছু সমুখ ভাগলৈ যাম আৰু সমুখ ভাগৰ পৰা আৰু কিছু দৃশ্য আমি দৰ্শকৰ বাবে দেখুৱাৰ চেষ্টা কৰিম। আৰু গুৰুজনাৰ যি 576 সংখ্যক যি জন্মোৎসৱ, সেই জন্মোৎসৱ মৰুৱাত অনুষ্ঠিত হৈছে আৰু মৰুৱাত দেখিবলৈ পোৱা গৈছে এইধৰণে যি শোভাযাত্ৰা, সেই শোভাযাত্ৰা আগবঢ়া পৰিলক্ষিত হৈছে। উদ্যোক্তাসকল যিহেতু আছে, আমি উদ্যোক্তাসকলৰ সৈতে কথা পাতিম। এইবাৰ আপোনালোকে 72তম যি জন্মোৎসৱ, সেই জন্মোৎসৱ ইয়াত আয়োজন কৰিছে। গুৰুজনাৰ 576 সংখ্যক যি জন্ম উৎসৱ, সেই উৎসৱ এইবাৰ আপোনালোকে 72বাৰৰ বাবে অনুষ্ঠিত কৰিছে, কি ক'ব? হয়, আমি নথৈ আনন্দিত। আমি মৰুৱাবাসী ৰাইজৰ কাৰণে এই বিশেষ অনুষ্ঠানটো পাইছোঁ। আমাৰ এই শংকৰদেৱ জন্ম উৎসৱৰ আজি প্ৰথম যি কাৰ্যসূচী, প্ৰথম দিনটোৰ আজি আমাৰ এই সপ্তম কাৰ্যসূচী শোভাযাত্ৰা, সাংস্কৃতিক শোভাযাত্ৰা। আমাৰ এই শোভাযাত্ৰাত 3000ৰো অধিক লোক আমাৰ সমাৱেত হৈছে। আমাৰ ইয়াত জনগোষ্ঠী আছে, আপোনাৰ সাংস্কৃতিক গোষ্ঠী আছে, ঢুলীয়া আছে। আমি এনেকৈ আৰু কিমান পাৰোঁ আগুৱাই লৈ যাই থাকিম 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে। নিশ্চয়কৈ এইধৰণে বৰ্ণাঢ্য 5 দিনীয়া যি কাৰ্যসূচী, এই কাৰ্যসূচী এই জন্মোৎসৱ, সেই জন্মোৎসৱ তেখেতসকলে উদযাপন কৰিছে। এইধৰণে পোনপটীয়াকৈ দৃশ্যখিনি দেখুৱাইছোঁ ND24 দৰ্শকসকলক। মই আৰু কিছু সমুখ ভাগলৈ যাম, কাৰণ এই যি শোভাযাত্ৰা, এই দীঘলীয়া শোভাযাত্ৰা নলবাৰী আৰু হাজো সংযোগী যি মূল পথ, সেই পথেৰে আগবঢ়া পৰিলক্ষিত হৈছে। যুৱতীসকল আছে, আই মাতৃসকল আছে, সকলো ওলাই আছে আৰু সকলোৰে মনত উৎসাহ, কাৰণ বছৰজোৰা তেখেতসকলৰ যি অপেক্ষা, সেই অপেক্ষাৰ পিছত এই জন্মোৎসৱ তেখেতসকলে প্ৰতি বছৰে পালন কৰি আহিছে। আৰু বিগত 72টাকৈ বছৰ তেখেতসকলে এই জন্মোৎসৱ পালন কৰি আহিছে মৰুৱাবাসীয়ে। আৰু এই মৰুৱাবাসীয়ে এটা নিদৰ্শন দেখুৱাইছে, সম্প্ৰীতিৰ এটা নিদৰ্শন দেখুৱাইছে, সমন্বয়ৰ, কাৰণ এই শোভাযাত্ৰাত তেখেতসকলে স্থান দিছে বাৰেৰহণীয়া যি কৃষ্টি সংস্কৃতি, সেই কৃষ্টি সংস্কৃতিক স্থান দিছে। ঢুলীয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ যিসমূহ আমাৰ থলুৱা কৃষ্টি সংস্কৃতি, সেই কৃষ্টি সংস্কৃতিসমূহক স্থান দিছে। দৃশ্য কিছু দেখুৱাই লৈছোঁ নলবাৰীৰ মৰুৱাৰ পৰা।
আমি কথাও পাতিম এই ধরনের হরিনাম কীর্তনের মুখরিত হয়ে পড়েছে নলবাড়ির মরুয়া বাইদেউ কি কব এই ধরনের প্রতি বছরে আপনাদের শোভাযাত্রা উলিয়ায় আজি এই ধরনের উলাই আছে কেন বহুত ভাল লাগিছে আসলে ডেকার পড়া বুড়া সকলে হরিনামর ধ্বনিরে মুখরিত হয়ে পড়েছে সকলের মুখত এটা হরিনাম দেখবলে ভাল লাগিছে আমার তো হয়ে প্রতি বছরে হয় সব একদম ওলা হয় আর অনুষ্ঠান তো করবল বহুত ভাল পাওয়া শঙ্কর উৎসব তোমার কি কব বিচার বহুত ভাল লাগিছে আমি দেখবলে পাওয়া গেছে নলবাড়ি যে মরুয়া সেই মরুয়াত যে গুরুজনের যে 576 সংখ্যক জন্মোৎসব সেই জন্মোৎসব অনুষ্ঠিত হয়েছে আর এই ধরনের ইয়াত যে শোভাযাত্রা সেই শোভাযাত্রাত প্রতীকী অর্থত নামঘর প্রতীকী অর্থত যে গুরুয়াসন সেই গুরুয়াসন ইয়াত রখা হয়েছে আর এই শোভাযাত্রাত তেখেতসকলে এই ধরনের আগবাড়ি যাওয়া পরিলক্ষিত হয়েছে আর প্রতিঘর এই অঞ্চলের যুক্ত রাস্তায় আসলে এই শোভাযাত্রা আগবাড়ি যাব প্রতিঘর লোকর নঙলাত সকলে রই পদূলিত রই সকলে এই শোভাযাত্রা অংশগ্রহণ করেছে দৃশ্যখিন দেখাইছো আই মাতৃসকলে হরিনাম যে ধ্বনি হরিনামর ধ্বনি দি তেখেতসকলে আগবাড়া পরিলক্ষিত হয়েছে আমি কিছু কথাও পাতিম কারণ এই দৃশ্যসমূহ দেখুৱাই আছো নলবাড়ি মরুয়ারপা আর মরুয়াবাসী এইবার 72তম যে জন্মোৎসব সেই জন্মোৎসব 72তম তেখেতসকলে পালন করেছে তেখেতসকলে 72বারের বাবে এই জন্মোৎসব পালন করেছে আর গুরুজনার 576 সংখ্যক যে জন্মোৎসব সেই জন্মোৎসব উদযাপন করার বাবে বিভিন্ন প্রান্তরপা এই যে মরুয়াবাসী সেই মরুয়াবাসী একত্রিত হয়ে তেখেতসকলে এই শোভাযাত্রাত অংশ লৈছে আইমাতৃসকল আছে যুবতীসকল আছে মই সকলের লগত কিছু কথা পাতিম কি কব বিচারিব আজি এই ধরনের আপনাদের ওলাই আছে প্রতি বছরে ওলাই আছে কি কব এই ধরনের আজি ওলাই আছে শোভাযাত্রা ভাল লাগিছে মিরাট ভাল লাগিছে মৎসবর কারণে ওলাই আছে আমি দৃশ্য দেখুৱাছো নলবাৰী মৰুৱাৰ পৰা আৰু মৰুৱাত আপোনাক হয় ভাস্কৰ ধন্যবাদ জনাইছো আধ্যাত্মিক পৰিৱেশটো দেখুৱাৰ বাবে পৰৱৰ্তী মুহূৰ্তত আপোনাৰ কাষলৈ আকৌ যাম ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আমি গুৰুজনাৰ জন্মজয়ন্তী কেনেধৰণে আয়োজন কৰা হৈছে আমি নামঘৰ সত্ৰৰ পৰা সেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।